নমস্কাৰ বন্ধুসকল, মই ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, এতিয়া বৰ্তমান আমি উপস্থিত আছোঁ জয়সাগৰ পুখুৰী, একদম পশ্চিম ফালে আছোঁ, একেবাৰে পশ্চিম ফালে। আৰু এইফালে জয়দৌল লাগিছে, জয়দৌল আছে, এইফালে দেৱীদৌল আছে, শিৱদৌল আছে, এইফালে এইফালে দেৱীদৌল, দেৱীদৌলৰ দক্ষিণ চাইডে আছে। এই দৌলবিলাক বা তলাতল ঘৰ, কাৰেংঘৰ, ৰংঘৰ, এই বনোৱা এইবোৰতো আমি দেখি আছোঁ, কিন্তু এইবিলাক বনাইছিলে কোনে? এই বনোৱাৰ যিজন আৰ্কিটেক্ট বা ৰাজমিস্ত্ৰী, এই ৰাজমিস্ত্ৰীজনৰ ঘৰ ক'ত আজি আমি দেখাবলৈ গৈ আছোঁ। এইফালে চকী এখন উদ্ধংগ উদ্যান, এইফালেই সোমাব লাগিব। বন্ধুসকল, বৰ্তমান আমি আছোঁ শিৱসাগৰৰ জয়সাগৰ পুখুৰী পশ্চিম দিশত, আৰু এই পশ্চিম দিশত থকা ঘনশ্যাম দলৰ ফালে গৈ আছোঁ। তলাতল ঘৰ নিৰ্মাণ কৰোঁতা বঙালী মুছলমান সম্প্ৰদায়ৰ ঘনশ্যাম উদ্দিনৰ ঘৰ। ঘনশ্যাম এদিন তেওঁৰ আচল নাম, পিছত আহোম ৰজা তত্বাৱধানত হিন্দু ধৰ্মৰ দীক্ষা লৈ হৈ পৰিছিল ঘনশ্যাম। ঘনশ্যাম দলৰ নিৰ্মাণকাৰীজনৰ নাম হৈছে ঘনশ্যাম, অৰ্থাৎ তেওঁ নিজে তেওঁৰ বাসগৃহটো নিৰ্মাণ কৰিছিল, আহোম ৰজাই কৰাইছিল। আহোম স্বৰ্গদেৱে ৰংপুৰ নগৰ নিৰ্মাণ কৰিবলৈ কোচবিহাৰৰ বিষ্ণুপুৰ বানকুৰা অঞ্চলৰ পৰা অনা ঘনশ্যাম উদ্দিন এজন খনিকৰ আৰু স্থপতিবিদ, তেওঁ আহোম ৰজাৰ নিৰ্দেশত ৰংপুৰ নগৰ নিৰ্মাণ কৰিছিল। ৰংপুৰ নগৰ নিৰ্মাণ কৰি ঘনশ্যামে ঘৰলৈ উভতি যাবলৈ ওলাওঁতেই তেওঁ যিবোৰ বস্তু নিবলৈ ওলাইছিল, তাৰে লোটা এটাৰ তলিত এখন বাকচ, এখন কাকত ধৰা পৰে। এইখন আছিল মুছলমান ৰজাৰ হতুৱাই আহোম ৰাজ্যৰ আক্ৰমণ কৰিবলৈ চিত্ৰ আৰু তথ্য সমলিত এখন গুপ্ত অভিসন্ধিৰ কাকত, অৰ্থাৎ এখন মেপ। তেওঁ ঘৰলৈ উভতোঁতে গুৱাহাটীত আহোমৰ বৰফুকন নামৰ এজন ডাঙৰীয়াক গ্ৰেপ্তাৰ কৰে আৰু ঘনশ্যামৰ বিচাৰ কৰিবলৈ পুনৰ ৰংপুৰ নগৰলৈ লৈ আহিছিল। এই অপৰাধ কৰি ধৰা পৰা শাস্তিৰূপে স্বৰ্গদেউ ৰাজেশ্বৰ সিংহই ঘনশ্যামক এই দৌলটোত বন্দী কৰি থয়। ৰজাই তেওঁৰ প্ৰশ্ন কৰাত তেওঁ কোনো উত্তৰ দিব পৰা নাছিল, কিন্তু ৰজাই সন্দেহ কৰিছিল তেওঁ মুছলিম যেতিয়া মোগলৰ লগত কিবা সম্পৰ্ক থাকিব পাৰে বুলি। আৰু সেই সময়ত কোচবিহাৰ মোগলৰ অধীনত আছিল, কিন্তু তেওঁৰ মৃত্যুদণ্ড বিহা নাছিল, কিজানি আহোমৰ গৰিমা হানি হয় বুলি, সেয়েহে যাৱজীৱন কাৰাদণ্ড দিছিল। যিজন মূল খনিকৰ বা আৰ্কিটেক্ট বা ৰাজমিস্ত্ৰী কোঠালীটো দৌল দেৱালয় বা ৰাজপ্ৰসাদৰ লগত আমাৰ নিমিলে, মানে আমাৰ যিটো অসমত তেওঁক আমাৰ আহোম ৰজাই আনিছিলে, কোচবিহাৰৰ পৰা আনিছিলে, জানেনে? তেওঁ আছিলে আচলতে মানে এজন মুছলিম লোক আছিলে, তেওঁ আচল নাম আছিলে ঘনশ্যাম উদ্দিন। আৰু এজন তেওঁ বেংগলী সম্প্ৰদায়ৰ লোক আৰু এজন মুছলমান ধৰ্মাৱলম্বী। এই দৌলটো স্থাপত্য মোগলীয় আহিৰ, মন্দিৰ বা দৌলৰ পৰম্পৰাগত আকৃতি নাই যদিও ইয়াক ঘনশ্যামৰ দৌল বুলি কোৱা হয়। এই দৌলটোৰ মাজত অৱস্থিত ঘাইঘৰটো উত্তৰে এটা তোৰণ পথ আৰু সন্মুখত আন এটা ঘৰ আছে যিটো পাকঘৰ বুলি কোৱা হয়। এই ঘৰকেইটা ইটাৰে সজা, আয়তাকৃতিৰ ঘাইঘৰটো বাহিৰৰ বেৰত সুশোভিত পোৰামাটি বা টেৰাকটাৰ কলাসুলভ কাৰুকাৰ্য, আহোম যুগত নিৰ্মিত আন সকলো দৌল বা ঘৰ আদিতকৈ বেলেগ আৰু উচ্চমানৰ। ঘনশ্যাম দৌলৰ আকাৰ বাকীবোৰ দৌল বা মন্দিৰতকৈ সৰু। দৌলটোৰ ওপৰত এটা টোপ আছে, এই টোপটোৰ আকাৰ আয়তৰ নিচিনা। বংগদেশৰ গৌৰীয় মঠৰ লগত এই দৌলটোৰ সাদৃশ্য আছে, অন্য দৌলৰ লগত ঘনশ্যাম দৌলৰ বিশেষ কোনো সাদৃশ্য নাই। দৌলটোৰ শিল্পকৰ্মত হিন্দু আৰু মুছলমান দুয়োটা ধৰ্মৰে প্ৰভাৱ দেখা যায়। ই দৌলটো দুৱাৰ আহি মোগলীয়, দৌলটোৰ দুটা কোটা বা স্তম্ভ আছে, দৌলটোৰ চাৰিমেৰে এটা গড় আছে। ঘনশ্যাম দৌলটো টেৰাকটা বা পোৰামাটিৰ ভাস্কৰ্যৰ অপূৰ্ব নিদৰ্শন। ঘনশ্যাম দৌলৰ ভাস্কৰ্যত বিভিন্ন ধৰ্মৰ সমন্বয় ঘটিছে। দৌলটোৰ প্ৰৱেশ দুৱাৰৰ ওপৰত ৰামায়ণৰ আখ্যান খোদিত কৰা আছে। দৌল গছৰডালত বান্দৰ সৈন্যবিলাক বগাই ফুৰা দৃশ্য আছে, তাৰ মাজত বালি আৰু সুৰগিব যুদ্ধ কৰা দৃশ্য প্ৰদৰ্শন কৰা হৈছে। মাজভাগত আছে লংকাৰাজ ৰাৱণক লক্ষ্য কৰি বান্দৰ সৈন্যবিলাকে নানা অস্ত্ৰ নিক্ষেপ কৰিছে।
একাষত এজোপা গছৰ তলত গালত হাত দি বিখন্ন মনেৰে বহি আছে সীতা। লগতে এই অংশটোত গছৰ মাজে মাজে শিৱলিংগৰ শিৱ মন্দিৰ থকা ভাস্কৰ্যৰ মাজত আছে এখন উই থকা বিজয় ধ্বজা, তাৰ তলত দুটা ভাটৌৰ প্ৰতিকৃতি। দৌলটো ওপৰৰ আওলাৰ ধেনুবুৰীয়া পেনেলত বিভিন্ন দেৱ দেৱী বিষ্ণুৰ অৱতাৰসমূহ আৰু তেওঁলোকৰ লীলা ভাস্কৰ্য আছে। এই বিভিন্ন মূৰ্তিৰ ভিতৰত শিশুকালৰ পৰাই বিভিন্ন অৱস্থাত শ্ৰীকৃষ্ণৰ কুৰ্ম অৱতাৰ বৰাৰূপী বিষ্ণু, নৰসিংহ অৱতাৰ, ৰাধাকৃষ্ণৰ যুগল মূৰ্তি আদি উল্লেখযোগ্য। বাওঁফালৰ পেনেলত হাতত হেংদাং লৈ ৰাজকীয় বেশত আহোম বিষয়া আৰু হাতীৰ পিঠিত ৰজাক অৱস্থান কৰি থকা দেখা গৈছে। লগতে এইটো পেনেলত বিষ্ণু আৰু দুৰ্গামূৰ্তি ভাস্কৰ্যও আছে। ঘনশ্যাম দলৰ পূব আৰু পশ্চিম ফালৰ বেদ সৰু সৰু কেইবাটাও ত্ৰয়াগত্ৰাৰ মূৰ্তি আছে। তাৰ ভিতৰত উদ্ধৱাহু হৈ থকা ধ্যানৰ ঋষি, উদ্ধৱাহু হৈ থকা এগৰাকী নাৰী স্থাপন কৰা হৈছে। এই মূৰ্তিকেইটাৰ পৰা অলপ আঁতৰত গছৰ তলত এটা বাঘৰ প্ৰতিমূৰ্তি আছে। পূব ফালৰ বেদ এগৰাকী নাৰী অত্যাচাৰ কৰি থকা এটা দৃশ্য খোদিত কৰা হৈছে। এইখন বেদৰ দুটা লক্ষ্য কৰিবলগীয়া মূৰ্তি হৈছে কুৰা লোৱা এজন জনজাতীয় লোক আৰু পদ্মাসনত থকা বুদ্ধ। এজোপা গছৰ তলত তিনিটা হাতী থকা এখন ফলক আছে। দৌলটো একেবাৰে ওপৰৰ অংশত ধেনুবুৰীয়া পেনেলত অলেখ ভাটৌৰ প্ৰতিকৃতি শাৰী পাতি সজাই থোৱা আছে। শিৱসাগৰ শিৱদৌলত থকা মৰা চৰাইৰ ভাস্কৰ্য আৰু ঘনশ্যাম দৌলৰ ভাটৌ চৰাইৰ ভাস্কৰ্যৰ জৰিয়তে দৌলৰ ৰূপ সৌন্দৰ্যৰ বৃদ্ধিৰ প্ৰচেষ্টা পৰিলক্ষিত হৈছে। ঘনশ্যাম দৌল আৰু জয়দৌল এই দুয়োটা দৌলৰ ভাস্কৰ্যবোৰত দেৱ দেৱীৰ মূৰ্তিবিলাকে সাধাৰণতে সন্মুখলৈ চাই থকা আৰু নৰ নাৰীৰ মূৰ্তিবিলাকে একাষৰীয়াকৈ চাই থকাৰ ৰূপত ভাস্কৰ্য শিল্পীয়ে নিৰ্মাণ কৰিছে। মই আগতে উল্লেখ কৰিছোঁ, ঘনশ্যাম আছিল আহোম স্বৰ্গদেৱে কোচবিহাৰৰ পৰা অনা ঘনশ্যামুদ্দিন নামৰ এজন খনিকৰ আৰু স্থপতিবিদ। অসমলৈ অহা ঘনশ্যাম হিন্দু ধৰ্মত দীক্ষিত হয়হি। তেওঁ আহোম ৰজাৰ নিৰ্দেশত ৰংপুৰ নগৰ নিৰ্মাণ কৰিছিল। ৰংপুৰ নগৰ নিৰ্মাণ কৰি ঘনশ্যাম ঘৰলৈ উভতি যাবলৈ ওলাওঁতেই তেওঁ যিবোৰ বস্তু নিবলৈ ওলাইছিল আৰু তাৰে লুটাৰ এটা তলিত এখন কাকত ধৰা পৰে। সেইখন আছিল আচলতে এখন মেপ। এইখন আছিল মুছলমান ৰজাৰ হতুৱাই আহোম ৰাজ্যৰ আক্ৰমণ কৰাবলৈ চিত্ৰ আৰু তথ্য সম্বলিত এখন গুপ্ত অভিসন্ধিৰ কাকত। এই অপৰাধ কৰি ধৰা পৰাত শাস্তিৰূপে স্বৰ্গত ৰাজেশ্বৰ সিংহই ঘনশ্যামক এই দৌলটোত বন্দী কৰি থয়। কোনোৰ মতে এই দৌলটোৰ ঘনশ্যামৰ আভাসহে আছিল। অৱশ্যে ইয়াৰ ভিতৰত পূজাৰ কোনো বিঘ্ন নাই। আহোম যুগত টেৰাকোটা নিদৰ্শনৰে এক খুণ্ড খাই থকা ঘনশ্যাম দৌলটো যে সেই সময়খিনি এটা অতি সুন্দৰ স্থাপত্যৰ নিদৰ্শন, সেই কথাটো অনুমেয়। বৰ্তমান উন্নত সংৰক্ষণৰ অভাৱত দৌলটো জয়ী খহি যাব ধৰিছে। বহুদিনৰ আগতে চৰকাৰৰ সাহায্যত লাচিত বৰফুকনৰ প্ৰতিমূৰ্তিৰ সৈতে ৰুদ্ৰসিংহ স্মৃতি উদ্যান নামেৰে এখন উদ্যান নিৰ্মাণ কৰা হৈছিল, যদিও সংৰক্ষণৰ অভাৱত জয়ী খহি গৈ জংঘলত পৰিণত হ'ব ধৰিছে। এনেদৰে সংৰক্ষণৰ অভাৱত হয়তো এদিন এই দৌলটোৰ অস্তিত্বই নোহোৱা হৈ যাব। মই বিচাৰিছোঁ এই মহান খনিকৰ মৰ্মান্তিক মৃত্যুস্থলী সকলোৱে সংৰক্ষণ কৰে যেন আৰু চৰকাৰে এই দৌলটোৰ সংৰক্ষণৰ ওপৰত গুৰুত্ব প্ৰদান কৰে যেন। বাৰু বন্ধুসকল, আজি আপোনাক দেখালো তলাতল ঘৰ আৰু কাৰেংঘৰ, ৰংঘৰ আৰু জয়দৌল বনোৱা যিজন ৰাজমিস্ত্ৰী আছিলে তেওঁ ঘৰটো আজি দেখুৱালোঁ। গতিকে ভিডিঅ'টো ভাল লাগিলে নিশ্চয় লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বাই বাই।